হেল্ল' ফিউচাৰ অফিচাৰ্চেলকাম টু কম্পিটিশ্যন কেয়াৰ আজি মই বনজিত হুজৰি আপোনালোকলৈ এন এম এছ অফ এইটিন মে' আজিৰ টপিকসমূহ চাওঁ আহক ফাৰ্ষ্ট টপিক হৈছে ডিউ প্ৰচেছ অফ ল ইণ্ডিয়ান্ছ ফিল্ড এফেক্ট অফ ক্লাইমেট চেঞ্জ গ্ল'বেল ৰিপৰ্টৰ ইণ্টাৰনেল ডিচপ্লেচমেণ্ট লুপেক্স মিছন নৰ্থেষ্টাৰ আৰু টেক ডাবল জিৰ' থ্ৰী ৰিপৰ্ট আমাৰ মেইন স্ক্ৰেচ ক'ৰ্চ চলি আছে অনলাইন মডত আমাক যোগাযোগ কৰক আমাৰ ইভেন ফোন নম্বৰ ঠিক সেইবাৰ মিনচৰ টেষ্ট চিৰিজ চলি আছে অফলাইন আৰু অফলাইন মাধ্যমত সাতগাঁও আৰু জালুকবাৰী দুট চেণ্টাৰতে আমাক যোগাযোগ কৰক আহক আজি আমি চাওঁ ডিউ প্ৰচেছ লাওক এছ চি মানে সুপ্ৰিম কোৰ্ট ডেলিভাৰ্ড ডি আৰ হাৰ্ডিক টন নিউজফ্লিক্স ফাউণ্ডাৰ পাব্লিক অডিটাৰ প্ৰবীৰ পুৰাকা কেছ প্ৰবীৰ পুৰাকা এৰেষ্টুট পুলিচে এৰেষ্ট কৰিছিলে কি কেছত কৰিছিলে ইউ এ পি এ ইউএ পি এ লনাধর প্রবীণ প্রকাশ এরেস্ট করেছিল ইউএ পি এ মানে কি আনলফুল একটিভিটিস প্রিভেন্টেশন অ্যাক্ট আন এই যে কি করেছিল আনলফুল একটিভিটিস প্রিভেন্টেশন অ্যাক্ট আন্ডার আমাৰ প্রবীণ প্রকাশ এরেস্ট করেছিল কিন্তু সুপ্রিম কোর্টে কলে যে যে গ্রাউন্ডস অফ এরেস্ট আছিল হেতু ভ্যালিডেট নহয় কি কাৰণে নহয় কাৰণ তো এরেস্ট করার সময়ত আর্টিকেল 22 1 এর মতে তো কি গান এরেস্ট কইছিল তো জানা হওয়ার আছিল কইলে কি আর্টিকেল 22 1 হেই হৈ গল ইনভেলিড হৈ হৈ গতিকে কি তেওঁক যি কৰিছিল নাল বুলি কৈ দিছে এছ মি এছ চি জাজমেণ্ট হেজ হাইলাইটেড দ্য ইম্পৰ্টেঞ্চ অফ ডিউ ল তো সুপ্রিম কোৰ্ট জাজমেণ্টে ডিউ প্ৰচেছ লৰ যিটো ইম্পৰ্টেঞ্চ আছে সেইটো আমাক দেখুৱাই দিছে এতিয়া চাওক ডিউ প্ৰচেছ ল কি হয় ইট ইজ নট অনলি এ ইম্পৰ্টেণ্ট ফান্ডামেন্টেল রাইট বাই দ্য টাইমলি টাক্ ইয়ার স্টিক টু অফ এ মেসিটিজেস ডিউ প্ৰচেছ ল ষ্টেণ্ড ফৰ ৰেচনলিটি এণ্ড ফেয়াৰনেছ ইন দ্য ট্ৰিটমেণ্ট বিফৰ ল ইটচ কনষ্টিটিউণ্ট কনষ্টিটিউচনেল গেৰেণ্টি ডেট প্ৰিভেন্ট গভৰ্ণমেণ্ট ফ্ৰম ইম্পেক্টিং চিটিজেনছ ইন এন এবিভ হে ইট নট টে প্ৰচিডিৰেল চিফগাৰ্ড ইট ইনভলভ ৰাইট টু ফেয়াৰনেছ ৰিজনেবলনেছ এণ্ড জাষ্টনেছ এণ্ড নন আৰয়াৰনেছ ই কি কৰে ডিউ প্ৰচেছ লয় চৰকাৰৰ কিছুমান ধৰক নিজস্ব মানে এখন একত্বী বুলি ক'লে ভুল নহয় যিটো তেওঁৰ মানে নিজৰ অকলে কৰিব খোজে বা চৰকাৰে ডমিনেণ্ট কাৰ্যকলাপৰ বিৰুদ্ধে আমাক ডিউ প্ৰেছৰ প্ৰটেকশ্যন দিয়ে কেতিয়াবা কি হয় চৰকাৰে নিজৰ বিৰোধী পক্ষৰ মানুহক গ্ৰেপ্তাৰ কৰি থৈ দিব পাৰে ডিউ ডি ডিউ প্ৰচেছ লৈ আমাক হেল্প কৰিব চৰকাৰৰ বিৰুদ্ধে মাত মাত মানুহক কেতিয়াবা গ্ৰেপ্তাৰ কৰি দিয়ে এই ডিউ প্ৰচেছ লয় কি কৰে আমাক ইয়াত সহায় কৰে এতিয়া চাউল টাইপছ অফ ডিউ প্ৰচেছ লোৱা এটা আছে কি প্ৰচিডিঅ' ডিউ প্ৰচেছ ল এইটোৱে কি কৰে চাই যাতে সকলোবিলাক লিগেল প্ৰচিডিঅ'বিলাক ভালদৰে ফলো হয় এজন ইণ্ডিভিজুৱেল ব্যক্তিৰ ক্ষেত্ৰত আর ই কি করে ই চাই যাতে মানুষজনে ঠিক মতো একটা ট্রিট মানে ন্যায়ের ক্ষেত্রত সম অধিকার লাভ করে এটা থাকে কি সাবস্টেনটেটিভ ডিউ প্রসেস ল এইটো কি চাই যে গভর্নমেন্টে যি ক্ষেত্রত নীতি নিয়ম আৰু গভর্নমেন্টের কামবিল কি করে গুরুত্ব প্রদান করে ই প্রটেক্টস ইন্ডিভিজুয়াল ফ্ৰম ল এন্ড গভর্নমেন্ট একশন ডেট মে ইনফ্লুয়েস অন ফান্ডামেন্টাল রাইটস যা নীতি নিয়মে আমার ফান্ডামেন্টাল ৰাইটৰ ওপৰত কৰিব পাৰে ই সেইবিলাক লি কৰে জনসাধাৰণক ৰক্ষা কৰে ইয়াৰিগনিফিকেন্স বিলাক চাওক এইটো যথেষ্ট গুৰুত্বপূৰ্ণ হয় প্ৰটেকশ্যন অফ ইণ্ডিভিজুৱেল ৰাইট ই কৰে আমাৰ ব্যক্তিগত চেনেলক ৰক্ষা কৰে এষ্টাব্লিছমেণ্ট অফ ফেয়াৰ লিগেল প্ৰচিডিঅৰ আমি যদি নাই অৱস্থাত সম সময়ে অংশগ্ৰহণ কৰিব পাৰোঁ ন্যায়ণে যুঁজিব পাৰোঁ তাৰ কাৰণে চিষ্টেম বনায় ইকুৱেলিটি বিফৰ ল কি কৰে আমাৰ ন্যায়ৰ আগত যাতে সকলো সমান সকলো মানুহে সম অধিকাৰ পায় তাৰ প্ৰতিও ই ডিউ প্ৰচেছ লয় লক্ষ্য ৰাখে ই কি কৰে ই গভৰ্ণমেণ্টৰ পাৱাৰটো লিমিটেড কৰি থৈ দিয়ে যাতে গভৰ্ণমেণ্টে নিজৰ ইচ্ছামতে যিকোনো ল এনফৰ্চিং ল কৰিব নোৱাৰে এনেক কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখে আৰু কি কৰে প্ৰিভেণ্ট দা মিচ ইউজ অফ প্ৰিভেণ্টিভিটেনশ্যন প্ৰিভেণ্টেটিভ কোৰ্টত হাজিৰ নকৰাকৈ বা চৰকাৰে গ্ৰেপ্তাৰ কৰি থাকে আৰু নেশ্যনেল ক্ৰাইম বেকৰ্ডৰ দুহেজাৰ একৈশ চনৰ ভিতৰত প্ৰিভেণ্টিভিটেনশ্যন লাগত হাজিৰ নোহোৱাকৈ গ্ৰেপ্তাৰ কৰি থৈছিলে ত' ই কি কৰিব এই যিটো ডিউ প্ৰচেছ লয় কি কৰে ই প্ৰিভেণ্ট কৰে এই প্ৰিভেন্টিভেনশ্যনটো যিটো ল আছে তাক যাতে কোনো মিচ ইউজ কৰিব নোৱাৰে তাক নিজৰ স্বাৰ্থখনে ব্যৱহাৰ কৰিব নোৱাৰে তাক কি কৰে লক্ষ্য ৰাখে মিনছৰ চাব হোৱাট আৰ ডিফাৰেঞ্চ বিটুইন ডিউ প্ৰচেছ অফ ল এণ্ড প্ৰচিডিঅ' এষ্টাব্লিছমেণ্ট অফ ল ডিচকাছ চিগনিফিকেঞ্চ অফ ডিউ প্ৰচেছ ল দুশ পঞ্চাছটা অলপ লিখিব লিখি আমাৰ এইটো ইমেইলৰ আমাক আনচাৰটো পঠিয়াই দিব আপোনাৰ নামৰ সৈতে এতিয়া চাব ক্লাইমেট চেঞ্জ ঠিক আছে এতিয়া দেখিছে কি আমাৰ ক্লাইমেট চেঞ্জ হৈ গৰম বহুত বতৰ বহুত গৰম হৈ গৈছে জলবায়ু পৰিৱৰ্তন আমাৰ ভাৰতবৰ্ষত যেতিয়া এইট্টি ফাইভ পাৰ্চেণ্ট পিপুল যিটো কৰিছে তাৰ পৰা এইট্টি ফাইভ পাৰ্চেণ্ট মানুহে কৈছে কি তেওঁলোকে এই যে জলবায়ু পৰিৱৰ্তনৰ প্ৰভাৱ তেওঁলোকৰ ওপৰত পৰিছে ভাৰতত কি হৈছে চাব প্ৰায় পাঁচ লাখ মানুহে এই যিটো মানে ইণ্টাৰ্নেল বা যিটো মানে জলবায়ু পৰিৱৰ্তন যিটো গৰম হৈছে তাৰ কাৰণে নিজৰ স্থানৰ পৰিৱৰ্তন কৰিছে ঠিকেই আছিলে এতিয়া চাব এইটো বস্তু মৰে মোৰ আইডাৰ অলৰেডি কনচিডাৰিং ভি বিকজিম ৱেডাৰ চিপিয়াৰ আমাৰ ভাৰতবৰ্ষত কি হৈছে জাগাই জেগাই ক'ৰবাত খৰাং হৈছে ক'ৰবাত আকৌ বানপানী হৈছে ক'ৰবাত গৰম উত্তাপ বহুত বাঢ়ি গৈছে তাৰ কাৰণে গৈছে প্ৰায় বহুত মানুহে নিজৰ জাগাই আহি থৈ আহিব হৈছে আৰু কিছুমান এফেক্ট চাওক এটা ডাটা আছে থাৰ্টি পাৰ্চেণ্ট হেড টু গট এনাফ ড্ৰিংকিং ক্লিন ৱাটাৰ ফৰ এটলিষ্ট ওৱান ডে ইন পাষ্ট এড ছেভেণ্টি টু পাৰ্চেণ্ট এক্সপেৰিয়েঞ্চ ইলেক্ট্ৰিচিটন এ টাপিকেল ডে চাফা পানী এদিন নোখোৱাকৈ থাকিবলগীয়া হৈছে ইমান হৈছে বৰষুণৰ এইবিলাক আমাৰ যিটো ইলেক্ট্ৰিচিটি গৰমত কি হয় কাৰেণ্টৰ বহুত দৰকাৰ এ চি চলে কুলাৰ চলে ফেন চলে ত' গৰম দিনত কি কাৰেণ্টৰ এতিয়া কি হৈছে বহুত ডাঙৰ ডিচাৰ দেখা গৈছে এতিয়া চাউল একৰ্ডিং টু এ ৰিপৰ্ট বাই জেনেভা বেষ্ট ইণ্টাৰনেল ডিচপ্লেচমেণ্ট মনিটৰিং চেণ্টাৰ ৱাটাৰ ৱেডাৰ ৰিলেটেড ইমান আৰু পঁচিছ লাখ হৈছে দুহেজাৰ একাউণ্ট ফৰ নিয়াৰলি এইটিন চাব এইখন গোটেই পৃথিৱীৰ জনসংখ্যাৰ ভাগ কিমান প্ৰায় কি হ'ল কিন্তু ভাৰতবৰ্ষে কিন্তু কিমান ইউজ কৰে গোটেই পৃথিৱীত যিমান এন আৰ চি আছে তাৰ মাত্ৰ কিমান ইউজ কৰে মাত্ৰ ছিক্স পাৰ্চেণ্ট স্কুৱাৰ মানে ওঠৰ পাৰ্চেণ্ট মানুহে মাত্ৰ ছিক্স পাৰ্চেণ্ট হে পৃথিৱী ট'টেল এনাৰ্জি ইউজ কৰি আছে মানে দেখা গৈছে ভাৰতবৰ্ষত কি হৈছে এনাৰ্জি ডেফিচিয়েঞ্চি আছে হয় নে নহয় হাউ এভাৰ ডিউ টু লাৰ্জ পপুলেশ্যন ইণ্ডিয়া ইজ কাৰেণ্টলি থাৰ্ড হাইষ্ট লাৰ্জেষ্ট গ্ৰীণ হাউচ গেছেটাৰ তেতিয়া গ্ৰীণ হাউচ কি বোলা কাৰ্বন ডাই অক্সাইড কাৰ্বন মনঅক্সাইড ছালফাৰ ডাই অক্সাইড হয় নে নহয় মিথেন এইবিলাক কি গ্ৰীণ হাউচ গেছ হয় এতিয়া গ্ৰীণ হাউচ কি হয় গ্ৰীণ হাউচ হৈছে আমাৰ পৃথিৱী এখন গেছৰ এটা লেয়াৰে আৱৰি আছে ঠিকে আছে সেই লেয়াৰটোৰ কাৰণে কি হয় আমাৰ তাত অটন ষ্টৰটো ইনক্লুড হৈ থাকে তাত কি হয় লেয়াৰৰ পৰা কি হয় যেতিয়া সূৰ্য অশ্মী পৃথিৱীলৈকে আহে গোটেইখিনি উভতি নাযায় সেইখিনি পৃথিৱী দুটা গৰম বা যিটো মানে যিটো লাগা জীৱৰ কাৰণে যিটো দৰকাৰী টেম্পাৰেচাৰ মেইনটেইন হৈ থাকে কিন্তু যেতিয়া এইবিলাক কাৰ্বন ডাইড মন এইবিলাক এমি হল সৰু সৰু কাৰ্বন বেছিকে এমিট হল যিটো এচিৰ পৰা ওলাই হয় কিন্তু কয় ঘি নাচ লেয়খন চামুনি বনালে ডাঠা এই দাঁত চামুনিখনৰ কৈছে বাহিৰৰ পৰা সি পৃথিৱীলৈকে আহে পৃথিৱীৰ পৰা কিন্তু ওলটি যাব নোৱাৰে এইটো বৰ ডাঙৰ এটা ইছ্যু হৈ গৈছে তো কি হৈছে গ্ল'বেল ৱাৰ্মিং বা গোলকীয় উত্তাপ বৃদ্ধি পাইছে গতিকে দেখিছেই তাৰ ফলত আমি ভুগি আছো গৰমত আমি থাকিব পৰা নাই একৰ্ডিং টু ইণ্ডিপেণ্ডেণ্ট থিংক টেং কাউঞ্চিল অফ এনাৰ্জি এণ্ডাৰমেণ্টৰ মোৰ দেন এইট্টি পাৰ্চেণ্ট ইণ্ডিয়ান পপুলেশ্যন লিভছ ইন ডিষ্ট্ৰিক্ট হাইলি ভেভৰেবল টু এক্সট্ৰিম ৱেডাৰ ইভেণ্ট ত' ভাৰতবৰ্ষৰ আঠিশ আশী শতাংশ মানুহে এনেকুৱা চহৰবিলাকত বাস কৰে ডিষ্ট্ৰিক্টবিলাকত হয়নে নহয় তাত কি কৰে তেওঁলোক এক্সট্ৰিম ৱেডাৰ কাৰণে মানে ৱেডাৰ যিটো মানে বেয়া বতৰত তেওঁলোকৰ সন্মুখীন হ'বলগীয়া হ'ব ই প্ৰজেক্টেড ডেট ফ'ৰ্টিন পইণ্ট এইট থ্ৰী কৰড পিপুল ইন ইণ্ডিয়া উইল বি লিভিং ইন এ চিভিয়াৰ ক্লাইমেট হটপট বা ইমান

আৰু ইয়াত কি দিছে কাৰণবিলাক কি হৈছে ডিচপ্লেচমেণ্ট বিলাকে কনফ্লিক্ট ভায়লেঞ্চ আৰু ডিজাষ্টাৰ বিলাক এতিয়া কি দিছে চাওক দেখাইছে কি এতিয়া নাম্বাৰ অফ ইণ্টাৰনেল ডিচপ্লেচন পিপুল ইনক্ৰিজ ফ্ৰম চেভেনটি ফাইভ পইণ্ট নাইন মিলিয়ন আপ ফ্ৰম আগতে কিমান আছিলে এতিয়া কিমান আছিল মানে আটমষ্ট প্ৰাই ফ'ৰ পইণ্ট এইট মিলিয়ন মানুহ বেছিকে ডিচপ্লেষ্ট হৈছে হয় নহয় কেতিয়া ডিচপ্লে এক বছৰৰ ভিতৰত ওৱান ইয়াৰ ডিচপ্লেচমেণ্ট ডিউ টু কনফ্লিক্ট এণ্ড ভাইলেঞ্চফিকেণ্ট ইমান অকে আমি দেখি চাওঁ ইউক্ৰেইন আৰু ৰাছিয়াৰ যুদ্ধ চলি আছিলে এইবাৰ ইজৰাইল হামাছৰ গাজাষ্টিপৰ যুদ্ধ আৰম্ভ হৈ গ'ল গতিকে কি হৈছে বহুত মানুহৰ ডিচপ্লেচমেণ্ট ষ্টাৰ্ট হৈছে আৰু কোনবিলাক কনট্ৰিট হৈছে চুডান চিৰিয়া ডেমক্ৰেটিভ বুলি ক'লে কংগো কলম্বিয়া ইমিয়েন এইবিলাক দেশত কি আছে যুদ্ধ চলি আছে কিছুমানৰ গৃহযুদ্ধ বৈদিক আক্ৰমণ চলি আছে তো মানুহৰ কি হৈছে তেওঁলোকৰ মানে বহুত ডিছপ্লেছমেণ্ট হৈ গৈছে কালেক্টিভলি হ'ল নিয়াৰলি হাফ অফ দা ৱৰ্ল্ড ইণ্টাৰনেল ডিচপ্লেচমেণ্ট হৈ গ'ল ডিচপ্লেচমেণ্ট কজ বাই ডিজাষ্টাৰ ট'টেল পইণ্ট চেভেন মিলিয়ন বাই এণ্ড অফ ইমান আৰ্থ কুইক অকে ত' ছেভেন পইণ্ট ছেভেন মিলিয়ন মানুহ কেতিয়া হ'ব দুহেজাৰ তেইছ চনৰ শেষৰ ফালে কি হৈছে মানে কি হৈছে ডিজাষ্টাৰ কিছুমানৰ কাৰণে ডিচপ্লেচ হৈছিলে হয় নে নহয় আৰ্থকুইক একাউণ্টেড ফৰ কোৱাৰ্টাৰ অফ ডিচ ডিচপ্লেচমেণ্ট আৰু মেক্সিমাম মানুহ যিবিলাক নেচাৰেল ডিজাষ্টাৰৰ কাৰণে হেৰি হৈছিলে ডিচপ্লেষ্ট হৈছিলে তাৰ মেক্সিমাম কিহৰ কাৰণে হৈছিলে বা ওৱান ওৱান ফ'ৰ্থ কিহৰ কাৰণে হৈছিলে আৰ্থ কুইকৰ কাৰণে ভূমিকম্পই কি কৈছে বহুত মানুহ ডিচপ্লেছ কৰি পেলাই

এইটো কারণে সিজন টু বেয়া বেসিজন চলি আছে এটো আছে লুপেক্স মিশন লুপেক্স মিশন কি চাও এইটো হইছে কি ইন্ডিয়া আর জাপানটা লুনার পোলার এক্সপ্লোরেশন মিশন হয় ঠিক আছে ইয়া তল কি বিচাৰিব পানী আৰু অন্যান্য রিসোর্স বিলাক বিচাৰিব ইয়াত কোনে কৈছে জাপান স্পেস এজে কে জে এক্স এ আৰু ইসরো ইন্ডিয়ান স্পেস রিসার্চ অর্গনাজেশন কি কৈছে এইটোৰ যিখন ল্যান্ডাৰ থাকিবা ল্যান্ডাৰ থাকিব ল্যান্ডাৰখন হ্যান্ডেল কৰি আছে আর অবজারভেশন ইনস্ট্রুমেন্টার যাব নাসা আর ইউরোপিয়ান স্পেস এজেন্সিয়ে চমুকে ইএ প্রভাইড কৰিব আর কত থাকিব রোভার থাকিব লেন্ডার রোভারত এতিয়া চাওক ওয়েস্টার্স নর্থ কি কি চাওক ইন্ডিয়া ইজ ওয়ার্কিং ইজ ফার্স্ট রিচার্চ স্টেজ বেড টু স্টাডি নর্থ এই নর্থ এক্সাম্পল কি জানে আমার যে এতিয়া যে বরদিলা হে যে ঘুর্ এই নর্থ ওয়েস্টার্স বিষয়ে দিজ আর এক্সট্রিমলি সিভিয়ার ইভিনিং থান্ডা স্ট্রোম এ বাই স্কুয়েলি উইন্ডস ট্ৰিগাৰ্ড বাই দেই টাইম লেণ্ড মাৰ্ক হিটিং ইন মাৰ্চ এণ্ড এপ্ৰিল ইন ষ্টাৰ ইণ্ডিয়া বিহাৰ ঝাৰখণ্ড ৱেষ্ট বেংগল এইবিলাকত দেখা যায় ইট ইজ অলছ' কম কাল বৈশাখী ইন দ্য মান্থ বহাগ মাহত কি বুলি কয় কাল বৈশাখী বুলি কয় এইটো বেংগলত কয় বহুতে অসমত কি বুলি কয় বৰদৈ চিলা কয় যে বৰদৈ চিলা আহিলে সকলো ৰুই লৈ গ'লে আমৰ কলিবিলাক সৰি যায় দিছ চাৱাৰ্ছ আৰ ইউজফুল ফৰ টি জুট এণ্ড ৰাছ কাল্টিভেশ্যন এইবিলাক কিহৰ কাৰণে হয় চাহ মৰাপাট আৰু ধান খেতিৰ কাৰণে এইবিলাক কি হয় বৰষুণ হব বা যিটো বতৰ আহিব লাষ্ট টপিক টেক জিৰ' জিৰ' থ্ৰী ঠিকে কি চাওক ৰিচেণ্টলি ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন এনা প্ৰি কুৱালিফিকেশ্যন অফ টেক জিৰ' জিৰ' থ্ৰী এইটো কি হয় ডেংগুৰ এটা ভেকচিন হয় ডেংগু যেনে ডেংগু কেতিয়া হয় ডেংগু মহে সামৰিলে হয় নে নহয় আৰু ডেংগু হলে কি হয় মানুহৰ মানে বাচা চান্স বহুতখিনি কমি যায় মানুহক বহুত দুৰ্বল কৰি পেলাই দেই এটা কি চাব এই যেটো টেক 003 দিছে হেটোটা কি হয় ইট ইজ এ লাইভ অ্যাটেনিউটেড ভ্যাকসিন কি হয় এটা লাইভ অ্যাটেনিউটেড ভ্যাকসিন মানে ইয়াত কি থাকে ইয়াত যেটো অ্যান্টি ভাইরাস সুমাই দিছে ডেঙ্গু ভাইরাস মানে জীবিত অবস্থাত আছে কন্টেইনিং ওয়েকেন ভার্সন অফ ফোর স্টেরিওটাইপ অফ দা ভাইরাস দ্যাট কজ ডেঙ্গু কি হয় করোনা কে কি করোনায় ভরা উইক করে কি ভরা উইক ফর্মেশন ভরা যাতে কি করে ভিতর নতুন ফর্মুলা ভাঙি পেলে হয় না এন্টিবডি কাম করে হেল্পিং দা বডি টু বিল্ড দা ইমিউনিটি উইদাউট কজিং দা ডিজিজ মানে আপুনি আপনি ভেকচিন লব ভ্যাকসিন কি করে কিছুমান থাকে এটা থাকে জীবিত ভাইরাস দুর্বল অবস্থাত ভরাই দিয়ে নহলে বা কি করে মরা ভাইরাসটা ভরাই দেয় যেতিয়া এটা সৰু এক্সাম্পল দিওঁ ইতিহাসত ঘূৰি যাওক একদম ইতিহাসত ঘূৰি যাওক দেই গম পাইছিলে কি চন্দ্ৰ আমাৰ যে চন্দ্ৰগুপ্ত মৰিও আছিলে তেওঁক চান্দক কিয় কি হৈছে অলপ অলপকে বিষ দি দিছিলে খানাৰ মাজত যাতে কিয় দিছিলে যাতে চন্দ্ৰকাণ্ড অলপ অলপকে বিষ খাওঁতে বিষ খাওঁতে চন্দ্ৰখণ্ডৰ বডিটোৱে বিষ এডজৰ্ট কৰিব পৰা হৈছে যাতে বেছিকে বিষ দিলেতো নমৰে সেইকাৰণে কি হৈছে বা তেওঁ ৰাণীগৰাকীয়ে বিষ খাওঁতে তেওঁ লগালগ মৰি গৈছিল চন্দ্ৰখান্তৰ ঘৰৰ খানা খাওঁতে তো জানা যায় কি এই বস্তু বিগর পর ভেকসিন্ত হয় সানি আমার পরে আছে কি অল্প অল্পে বিষ খায় বিষ ইমিউনিটি স্ট্রং করেছিল এটা কি করে বেশি এটা ভেকচিন বিলাক কি থাকে হয় জীবিত ভাইরাস নয় মৃত ভাইরাস থাকে আর সেটি করে বডি টুক মানে রেডি করে বডি ইমিউনিটি সিস্টেম যে ইন ফিউচার যে ডাইরেক্টলি কন্টেক্ট আসবে যে প্রটেকশন পায় আর আমাৰ এই যে টেক থ্রি হান্ড্রেড সেই কি হয়েছে এটা লাইফ অটেনেটেড ভেকচিন যে জীবিত অবস্থা থাকা এটা মানে দুর্বল অবস্থা আছে এটা ভেকচিন ভাইরাসর হে হয় ডেঙ্গু ভাইরাসর এটা ভেকচিন হয় ই ডেভেলপ বাই জাপানিজ ড্রাগ মেকার টাকেইডা ফার্মাসিউটিক্যালস কোনে বনাইছে এই টাকেইডা ফার্মাসিউটিক্যালস এই বনাইছে

যে আপোনালোকে দিনৰ গেপ থাকিব কি দি চাওক এতিয়া ইউনাইটেড কিংডম ব্ৰাজিল আৰ্জেণ্টিনা ইণ্ডোনেছিয়া থাইলেণ্ডে এই যিটো টেক্স যিটো যিটো উঠিছে সেইটো এপ্ৰুভ কৰিছে ডেংগুৰ প্ৰতিৰোধৰ কাৰণে এতিয়া চাওক ডেন গাভেকচিয়া চমুকৈ চি ৱাই ডি ডেচ ৱাজ দা ফাৰ্ষ্ট ডেংগু ভেকচিন টু বি লাইচেঞ্চ যোনটো ডেং ভাক্সিয়া আছে ডেং ভাক্সিয়াটো কি আছিলে প্ৰথম ডেংগু ভেকচিন আছিলে যোনটো লাইচেঞ্চ কৰিছিলে ঠিকে আছিলে আৰু ডেংগু ভেকচিনটো বহুত দৰকাৰী হয় কাৰণ ডেংগু হলে মানুহৰ অৱস্থা বহুত বেয়া হৈ যায় ন তাত গুৰুত্বপূৰ্ণ ঠিকে আছে গতিকে আমি দেখিলো আজি আমাৰ এন এছৰ টপিকসমূহ শেষ হ'ল আশা কৰোঁ আপোনালোকৰ এনিমেচন ভাল পাই আছে আমাক দিহা পৰামৰ্শ দিয়ক আমি কেনেকুৱাকৈ আকৌ আমাৰ এনিমেশ্যন আৰু ভাল কৰিব পাৰোঁ আমি সদায় নতুন নতুন ইম্পৰ্টেণ্ট টপিক লৈ আপোনালোকৰ ওচৰতে আহি থাকিম গতিকে আমাক চাই থাকিব লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি থাকিব ছ' কম্পিটিশ্যন কেয়াৰ্ছ বাই দ্য অফিচাৰ ফৰ দ্য অফিচাৰচ ধন্যবাদ বিদায়